কঠাল গছৰ পাতত দেশৰ ভিন্ন ৰাজ্যৰ ছবি অংকন কৰি ইণ্ডিয়ান বুক অফ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে নলবাৰী জিলাৰ মোকালমুৱাৰ নিকটৱৰ্তী বদনি আখিয়া গাঁৱৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে। আলহাজ হাফিজ আব্দুৰ ৰচিদ আৰু বেনু বেগমৰ কন্যা নুৰ নাজমা বেগমে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ 2024ত নিজৰ নাম অন্তৰ্ভুক্ত কৰি নলবাৰী জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ স্নাতকোত্তৰ শ্ৰেণীৰ ছাত্ৰী নুৰ নাজমা বেগমে কঠাল গছৰ পাতত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি এই অভিলেখ গঢ়িছে। মই লিফাৰ্টৰ কাৰণে ভাৰতবৰ্ষৰ লিফাৰ্টত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ কঠালৰ পাতত অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। মোৰ এই কামটোত সময় লাগিছিলে 23 মিনিট 30 ছেকেণ্ড। মাত্ৰ 23 মিনিট 30 ছেকেণ্ডত দেশৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি এই কৃতিত্ব ৰচিবলৈ সক্ষম হৈছে মোকালমুৱাৰ নুৰ নাজমা বেগমে। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত উদ্ভিদ বিজ্ঞান বিভাগৰ স্নাতকোত্তৰ শাখাৰ ছাত্ৰীগৰাকীয়ে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰাত উৎফুল্লিত হৈ পৰিছে পৰিয়াল, আত্মীয় স্বজন তথা শুভাকাংক্ষীসকল। কামটো আৰম্ভ কৰিছিলোঁ 2020ৰ পৰা। প্ৰথম অৱস্থাত মই ফেচবুকত দেখিছিলোঁ, তেনেকৈ কামটো আৰম্ভ কৰিছিলোঁ। কেনেকৈ গছৰ পাতো কিবা নতুনকৈ এটা ৰূপ দিব পাৰি সেইটোৱে মই চেষ্টা কৰিছিলোঁ। আৰু অৱশেষত মই কঠালৰ পাতত ভাৰতবৰ্ষৰ 28খন ৰাজ্যৰ মানচিত্ৰ অংকন কৰি ইণ্ডিয়ান বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছোঁ। উল্লেখযোগ্য যে নুৰ নাজমা বেগমে চলিত বৰ্ষৰ 4 মাৰ্চত ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছৰ কৰ্তৃপক্ষক ভিডিঅ' প্ৰেৰণ কৰিছিল। যোৱা 2 এপ্ৰিলত নুৰ নাজমা বেগমক ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰি প্ৰমাণ পত্ৰ প্ৰদান কৰে। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।